সমবায় সমিতিৰ এজেন্টৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ হোমকাৰ 5 কেজি নিদিয়ে হিতাধিকাৰীৰ পৰা 100 গ্ৰাম চাউল আত্মসাৎ কৰিলেও সমবায়ৰ এজেন্ট যাব লাগিব জেললৈ প্ৰথমে খুনক কি কৈছিল মুখ্যমন্ত্ৰীয়ে ডিসেম্বৰ মাহৰ ভিতৰত যদি 5 কেজি চাউল দোকানীয়ে 5 কেজি নিদিয়ে 100 গ্ৰাম যদি কাটি ৰাখে সব জেলত যাবই লাগিব আজি মই আপোনালোকক আগতে ৰেচনৰ দোকানৰ কমিশন আছিল 100 টকা এতিয়া আমি কমিশন বঢ়াই দিলো 143 টকা আর এতিয়া যদি গৰীব দুখিয়া মানুহৰ যদি চাউল কাটে কাকো মাফ কৰা নহব সব জেলত যাব মই আজি আপোনালোকক কথা দি গৈছো মুখ্যমন্ত্ৰীয়ে এনে হকিও নিদিয়াৰ সময়তে পোহৰলৈ আহিছে ওদালগুৰি জিলাৰ কলাইগাঁও সমবায় সমিতিৰ আজব কাণ্ড সমবায় সমিতিৰ সভাপতি গৰাকীৰ ব্যক্তিগত পুখুৰীৰ পাৰত উদ্ধাৰ প্ৰায় 100 বেগ পচা চাউল সমবায় সমিতিৰ সভাপতিয়ে কিয় দলিয়ালে 100 বেগ চাউল বৰ্তমানে উদ্ঘাটন হোৱা নাই এই ৰহস্য সমবায় সমিতিখনৰ এনে দায়িত্বহীন কাণ্ডৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে কলাইগাঁও আঞ্চলিক ছাত্ৰ সন্থা কলাইগাঁও সমবায় সভাপতি গৰাকীৰ ব্যক্তিগত পুখুৰীত প্ৰায় 100 বেগ চাউল তেওঁ পুখুৰী পাৰত দলিয়াই দিছে আৰু তেওঁ মাছৰ আধাৰ হিচাপে গ্ৰহণ কৰিছে এই ক্ষেত্ৰত আমি কলাগাঁও আঞ্চলিক ছাত্ৰ সন্থাই হেৰগাঁৱৰ এই সাপ্লাই বিষয়া মহোদয়ক তথা যোগান বিভাগক অনুৰোধ জনাইছোঁ তেখেতক যাতে অতি কম দিনৰ ভিতৰত এই চাউলখিনি কেনেকৈ তেওঁ পুখুৰীত দলিয়াই পেলাব পাৰিলে এই ক্ষেত্ৰত কিন্তু তেওঁলোকে অতি কম দিনৰ ভিতৰত তদন্তৰ আওতালৈ আহক উল্লেখযোগ্য কোভিড পৰিস্থিতি জুৰলা হোৱা যিবোৰ পৰিয়ালে এসাঁজ ভাতৰ বাবে হাহাকাৰ কৰিছে যি সময়ত কলাইগাঁৱৰ বিভিন্ন প্ৰাথমিক বিদ্যালয়ে মধ্যাহ্ন ভোজনৰ অভাৱত ভুগিছে তেনে সময়ত কলাইগাঁও সমবায় সমিতিৰ এনে আজব কাণ্ডই বহু প্ৰশ্নৰ অৱতাৰণা কৰিছে সমবায়খনে বেছিকৈ চাউল পাইছিল নেকি এনে দুৰ্নীতিৰ আঁৰত জড়িত কোন ইতিমধ্যে সমবায় সমিতিখনৰ বিৰুদ্ধে কলাইগাঁও আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰিছে কলাইগাঁও আঞ্চলিক ছাত্ৰ সন্থাই ঘটনাৰ ন্যায়িক তদন্তৰ দাবী কৰিছে কলাইগাঁও আঞ্চলিক আছুৱে অন্যথা স্থানীয় ৰাজ্যৰ সহযোগত সমবায় সমিতিৰ বিৰুদ্ধে গণতান্ত্ৰিক আন্দোলনৰ হুংকাৰ দিয়ে ছাত্ৰ সংগঠনটোৱে যিটো সময়ত নেকি আমাৰ সৰ্বসাধাৰণ ৰাইজে এমুঠি চাউলৰ কাৰণে এই লকডাউনৰ সময়ত হাবাতুৰি খাইছে যিটো সময়ত নেকি আমাৰ অঞ্চলৰ প্ৰাথমিক বিদ্যালয়সমূহে 3 মাহ ধৰি চাউল পোৱা নাই তেনেকুৱা সময়ত কি কাৰণত 100 বেগতকৈ অধিক চাউল তাত পৰিব পাৰিলে নে ইয়াত বেছিকৈ দিছিল সমবায় সেইখন সমবায় নে কি আৰু আমি গম পোৱা মতে ইতিমধ্যে আমাৰ অঞ্চলৰ যিসমূহ কণ্ট্ৰল দোকান আছে তাত কিন্তু চাউলৰ নাটনি হৈছে আমি গম পোৱা অনুসৰি যিখিনি চাউল পেলাইছে বা তেওঁলোকে লৈ গৈছে সেইখিনি হয়তো এই ৰাইজৰে আছিল গতিকে এই ক্ষেত্ৰত আমি বিভাগীয় কৰ্তৃপক্ষক আজি আমি আপোনালোকৰ জৰিয়তে আমি এটা উচিত তদন্ত কৰিবলৈ আমি দাবী জনাইছোঁ যদি তেওঁলোকে এই তদন্তটো নকৰি তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে কিন্তু আমি কলাইগাঁও আঞ্চলিক ছাত্ৰ সন্থাই আমি ৰাইজক লগত লৈ কিন্তু আমি গণতান্ত্ৰিকভাৱে তাত আমি আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম কলাইগাঁৱৰ পৰা পিংকু বৰুৱাৰ ৰিপৰ্ট এনডি 24আপুনি চাই আছে ND 24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত